হয় সকলোবিলাক ব্যৱস্থা কৰি থৈছোঁ আপুনি এবাৰ মাত্ৰ চাই দিলে আৰু ভিতৰ কাম কৰি আছে নহয় তাতে কৰা গৈছে আই কোনমানুক ইয়াতে বহাই দিয়ক ঠিক আছে হ'ব মই বহাম আৰু তোমালোক যোৱা ব'লা বাছা তুমি এইখিনিতে বহা মই এতিয়া দধি মঠিম দেই তুমি আমনি নকৰিবা দে বাছা বহা তুমি কিন্তু আমনি নকৰিবা দেই আই ঠিকে আছেনে ঠিকে আছে দিয়া মথে দধি
বাৰু তোমালোকে কি চোৱা ব'লা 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 কৃষ্ণ কৃষ্ণ আমি যাওঁ দেই তোমালোক মাজে মাজে আহি থাকিবা কিন্তু দেই তেতিয়া ভাল লাগিব আহি থাকিবা আহি থাকিবা গ'লে গ'লে মই আকৌ দেৰি হ'ল বাচ্ছা তুমি আমনি নকৰিবা মই এতিয়া দধি মঠিম দেই ৰবা দেই বাচ্ছা তুমি অকণমান মাখন খাই লোৱাচোন বাচ্ছা তুমি আমনি নকৰিবাচোন মই তোমাক এতিয়া মাখন দিম নহয় তুমি ইয়াতে বহি থাকাচোন তুমি এতিয়া আমনি নকৰিবাচোন মোক এইয়া তুমি খোৱা শান্ত ল'ৰাৰ দৰে খাই পেলাই বহি থাকিবা দেই আমনি নকৰিবা বাচ্ছা তুমি কিয় দুষ্ট কৰিছা তুমি বহি থাকাচোন মই তোমাৰ কাৰণে লৱণো তৈয়াৰ কৰিছোঁ কাপোৰ ফালি দিবা ইমান খং উঠিছে ঠিক আছে বাৰু মই তোমাক অকণমান গাখীৰ দি লওঁ খালি উদরে হরি হাত নিবে খিয়া মাউকো বুলন্ত বাণী আপন পুত্রক দেখি যুয়ামায় ওলে তুলিল আখি বাচ্ছা তুমি অকণমান বহাচোন বহা মই অকণমান ভিতৰৰ পৰা আহিছোঁ বহাচোন দেই
কৰিলে ওপৰৰ আকাশী লাৰুখিনিও খাই নষ্ট কৰিলে হাই হাই এইবোৰ কোনে কৰিলে বাৰু নিশ্চয় এইবোৰ কৃষ্ণৰে কাম সি গাখীৰ আধা খোৱাৰ খঙতে এইবিলাক কৰিলে চাগে তাক আজি মই ইয়াক আজি মই সুধা নেৰিছো কৃষ্ণ সি ক'ত গ'ল কৃষ্ণ ঐ কৃষ্ণ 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 মই ইয়াতে আছো তোক আজি মই এইবিলাক কিয় নষ্ট কৰিলি তই হা লাৰু ধৰি ধৰি জখুৱা মাই খেদি পাছে পাছে লাৰু ধৰি ধৰি জখুৱা মাই খেদে পাছে পাছে লাৰু ধৰি ধৰি জখুৱা মাই খেদে পাছে পাছে লাম্প দিয়া কলিয়া কানাই উঠিল কদম গাছে লাৰু ধৰি ধৰি জখুৱা মাই খেদে পাছে পাছে লাৰু ধৰি ধৰি জখুৱা মাই খেদে পাছে পাছে বুদ্ধিৰ ভান্ত ভাঙিলে কহে কলিয়া কানাই হে কলিয়া কানাই বুদ্ধিৰ ভান্ত ভাঙিলে কহে কলিয়া কানাই হে কলিয়া কানাই আজি তোক বান্ধি থৈব জিঞ্জিৰি লগাই লাৰু ধৰি ধৰি জখুৱা মাই খেদি পাছে পাছে লাৰু ধৰি ধৰি জখুৱা মাই খেদি পাছে পাছে খাইলে কদধি গৃহত ঘুমাই গৃহত ঘুমাই বান্দরে খাইলে কদধি গৃহত ঘুমাই গৃহত ঘুমাই আজি তোক বাদব কৰি দিব সদায় লাৰু ধৰি ধৰি জখুৱা মাই খেদি পাছে পাছে লাৰু ধৰি ধৰি জখুৱা মাই খেদি পাছে পাছে এতিয়াতো ক'ত যাবি ক তই মোক বহুত দৌৰালি এতিয়াতো ক'ত যাবি ঐ চাচোন সেইবিলাক কোনে নষ্ট কৰিলে কচোন এইটো কোনে মাৰিলে তই নাই কৰা ঠিক আছে এই মথনিৰ সান্দিটো বাৰু তই একো কৰা নাই এই আকাশী লাৰুখিনি এইবোৰ কোনে খাই নষ্ট কৰিলে কচোন কোনে খাই নষ্ট কৰিলে বান্দৰে কৰিলে বান্দৰে কৰিলে বান্দৰ ক'ৰ পৰা আহিল কচোন ক'ৰ পৰা আহিল সৌফালৰ পৰা সৌফালৰ পৰা বান্দৰ আহি এইখিনি খালে আৰু তোৰ মুখত এইবোৰ লগাই থৈ গ'ল ন লগাই থৈ গ'ল তোক আজি মই নেৰিছোঁ বান্ধি থৈ দিম
ৰহ মই আৰু এটা জৰি লৈ আহোঁ থাক তই নপলাবি কিন্তু এডাল এডালকৈ ঘৰৰ সকলো জৰি আনি শেষ কৰিলোঁ তথাপিও মই মোৰ কৃষ্ণক বান্ধিব নোৱাৰিলোঁ এইবাৰ এইডালে চেষ্টা কৰি চাওঁচোন জখুয়া কুন্দৰী পৰিছে ভাগৰি শিশু গোপালক বান্ধিতে নপাৰি মোৰ গোপাল বনমালী সুন্দৰ কিয় দিদাৰো মাইহের জখুয়া আমাক লাগিয়া অলপুর মরম মাই জখুয়া হে মাইহের জখুয়া আমাক লাগিয়া অলপুর
নাই আরে কৃষ্ণ কলৈ গ'ল কৃষ্ণ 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 আরে কৃষ্ণ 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 মহারাজ মহারাজ কৃষ্ণ মই কৃষ্ণক ইয়াতে উৰালত পানী নাই কৃষ্ণ কৃষ্ণ গোপৰাজ গোপৰাজ এয়া আপোনাৰ বাছা আপোনাৰ বাছা কিন্তু সাধাৰণ বালক নহয় দেই গোপৰাজ কৃষ্ণ কৃষ্ণ গোপৰাজ উৰালৰ বান্ধোনৰ সৈতে জুৰীয়া অৰ্জুন গছত লাগি ধৰিলেগৈ আৰু দুজন দিব্য পুৰুষ তাৰ পৰা আবিৰ্ভাৱ হৈ মুহূৰ্ততে আকাশলৈ উৰি গুচি গ'ল আৰু আমি গোকুলবাসীয়ে তাকে চাই আচৰিত হৈ ৰ'লো গোপৰাজ আপোনাৰ বাছা কিন্তু সাধাৰণ বালক নহয় দেই ৰাণী তুমি বাৰু বাছাখনক এনেকুৱা কষ্ট দিব লাগেনে বাছাখন তুমি সামান্য শিশু বুলি ভাবিছা নেকি বাছাই যি কৰে তাক নিশ্চয়মতে কৰিবলৈ দিবা মহাৰাজ আজিৰ পৰা মই কেতিয়াও নকৰোঁ মহাৰাজ মোৰ বাচ্চা বাৰু গোপৰাজ মই এতিয়া বিদায়হে মাগিছোঁ ভাল বাৰু যাওক ৰাণী বাছাখনক তুমি চফা কৰি দিয়াগৈ যোৱা ভাল মহাৰাজ খেলো
খেলো তেন্তে বলা ভাইহঁত আমি গিলাকে খেলো হয় হয় কৃষ্ণই মাটি খালে কৃষ্ণই মাটি খালে হ'ল নেকি কৃষ্ণ কি হ'ল তুমি বোলে মাটি খাইছা মই মাটি নাই খুৱাই তেনেহ'লে দাদা বলোৰামে কিয় কৈছে তুমি মাটি খাইছা বুলি দাদাই মিছাকৈ কৈছে মই মাটি নাই খোৱা মিছা কথা দাদাই কেতিয়াও মিছা কথা নকয় মই জানো তুমি মিছা কথা কৈছা হয়নে নহয় নাই খুৱাই মই মিছা কথা নাই খোৱা হয়নে বাছাহঁত কৃষ্ণই মাটি খাইছে নে কোৱাচোন তোমালোকে খাইছে ন ঠিক আছে তুমি নাই খোৱা বুলি কৈছা তেনেহ'লে তুমি মুখখন মেলা চাওক মুখ মেলা তুমি যদি মোক বিশ্বাস নকৰা মুখখন মেলি দিছো চোৱা জহুৱাৰ সুন্দৰী দেখন্ত পাছে সমস্ত জগত গৰ্ভত আছে নিজকো দেখিলা তাহাৰ মাজে সমস্ত জগত তৈত বিৰাজে আই বাচ্চা মোৰ বাচ্চা এজন গ'ল যি গ'ল কাণ সময়লৈকে পোৱাহি নাই এইফালে পানী আনিবলৈ লাগে ইমান দেৰি হ'ল বা আহিব নালাগে নে ঘৰখনলৈ আৰু মই
লাগি গৈছে ইমান দূৰৰ পৰা যে পানী আনিবগে লাগে দুৱাৰখন খোলা এখন কোনোবা সোমাল নেকি মোৰ মই দামুৰীজনীও নাই দেখোন কলৈ গ'ল সৰ্বনা দামুৰীজনী নাই কলৈ গ'ল মোৰ ঘৰত নিশ্চয় কোনোবা সোমাল মোৰ ঘৰত এখন চোৰ সোমা মই এতিয়া কি কৰিম এই ঘৰখনত কোনো নাই মই এতিয়া কাক মাতিম সৰ্বনাশ গোপীসকলকে মাতো হেৰা গোপীসকল এইফালে আছোন এইফালে মোৰ ঘৰত চোৰ সোমাল হেৰা গোপীসকল বেগেতে আহা মোৰ ঘৰত চোৰ সোমাল সোনকালে আহা মোৰ ক'ত আছা সোনকালে আহা গোপীসকল সোনকালে আহা হেৰা গোপীসকল মোৰ ঘৰত চোৰ সোমাল ৰ'বা মই চাই আহোঁগে ৰ'বা চাচোন চোৱা Nasa
কৰি নাচা হাতে তোৰ পাৰো দিব চিনি লাৰু হাতে তোৰ পাৰো দিব চিনি লাৰু পাপো পুৰি পুৰি বাঁচা প্ৰাণ গোপাল দুৱাৰি পৰাতে নাচা প্ৰাণ গোপাল দুৱাৰি পৰাতে নাচা হে প্ৰাণ গোপাল দুৱাৰি পৰাতে নাচা প্ৰাণ গোপাল দুৱাৰি পৰাতে নাচা দুৱাৰি পৰাতে নাচা এ গোৱাৰি পৰাতে নাচা কৃষ্ণ কৃষ্ণ বাছা তোমাক মই অথনিৰ পৰা বিচাৰি ফুৰিছো হেৰা গোপীসকল তোমালোকে মোৰ বাছাক কিয় আবদ্ধ কৰি ৰাখিছা তোমাৰ ল'ৰা আমাৰ দধিবোৰ খাই শেষ কৰিলে খোৱা খালে পেলোৱা পেলালে সেইকাৰণে আমি কৃষ্ণক নচোৱালো এওঁলোকে মোক মিছাতে চুৰ বুলি নচোৱালে চোৱাচোন এওঁলোকৰ মুখতে দধি লাগি আছে মই দধি চুৰকৈ খোৱা নাই নহয় এওঁলোকেহে খাইছে হেৰা গোপীসকল তোমালোকে মোৰ বাছাক মিছা অপবাদ নিদিবা জানা নাই মোৰ ঘৰত গাখীৰে নৈ বোৱাই দিব পাৰি তেনেস্থলত মোৰ ল'ৰাই বেলেগৰ ঘৰত গাখীৰ চুৰ কৰি খাব মোৰ ল'ৰাক মিছা অপবাদ নিদিবা কৈ দিছো আমিহে যাওঁ ব'লা বাছা আমি ঘৰলৈ যাওঁ